Hi everyone, Ranjana's kitchen লৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি মই আপোনালোকৰ বাবে লৈ আহিছো কণী, গাখীৰ, দৈ একোৱে ব্যৱহাৰ নকৰাকৈ বনোৱা এটা কেকৰ ৰেচিপি। খাবলৈ খুবেই সোৱাদ লগা হয়, আন সাধাৰণ কণী বা দৈ ব্যৱহাৰ কৰি বনোৱা কেকৰ দৰে হয় আৰু এয়া চাওক কিমান সফট হৈছে। মই ভিতৰখিনি আপোনালোকক দেখাই দিছো। তেতিয়ালে আহক প্ৰণালী ফালে আগবাঢ়ি যাওঁ আৰু ইয়াৰ বাবে মই এয়া ব্যৱহাৰ কৰিছো 1 কাপ কুহুমীয়া গৰম পানী লৈছো। কুহুমীয়া মানে হাতে আপুনি আঙুলিটো দি নিজে হহিব পৰা গৰম আৰু এয়া লৈছো যোনটো কাপেৰে মই পানী দিছিলো হেতু কাপৰে আধা কাপ জুখত চেনি লৈছিলো আৰু সেইখিনি ধুনিয়াকৈ পিছি ললো আৰু তাৰ পাছত এটা খুব ধুনিয়াকৈ এইখিনি মিলাই লৈছো যাতে পানীৰ লগত চেনিখিনি ধুনিয়াকৈ মিলি পৰে। সেইবাবে মই পিছি লোৱা চেনি ব্যৱহাৰ কৰিছো। আপোনালোকে নৰমাল চেনিও ব্যৱহাৰ কৰিব পাৰে, কিন্তু এই মিলুৱাই লওঁতে বহুত সময় লাগিব, হেতুৱে কথা। আৰু তাৰ পাছত দিলো আধা কাপ মই তেল দি দিছো। এতিয়া এয়া এখন চালনীখন পাতি দিছো। এতিয়া শুকান সামগ্ৰীখিনি দি এফালৰ পৰা এইখিনি চালি লম। এয়া দি দিলো 1 কাপ ময়দা, তাই 1 চামুচ এয়া দিছো বেকিং পাউডাৰ আৰু আধা চামুচতকৈ কম এয়া দিছো বেকিং সোডা আৰু এইখিনি এতিয়া ধুনিয়াকৈ চালি ললো আৰু তাৰ পাছত কেকৰ বেটাৰটো ধুনিয়াকৈ মিলাই লম। এয়া মোৰ চালি লোৱা ইতিমধ্যে এয়া হৈ গ'ল। এতিয়া বেটাৰটো ধুনিয়াকৈ এতিয়া মিলাই লম। ঠিক কেকৰ বেটাৰ তো যেনে ধৰণৰ হয় আৰু কেকৰ ৰেচিপি সকলোৱে জানে, তথাপিও মই যেহেতু বনাইছো আৰু মই বনাওতে কি মই কৰিছো সকলোখিনি আপোনালোকক খুঁটি নাটি মাৰি মই বুজাই দিবলৈ ধুনিয়াকৈ চেষ্টা কৰিছো। আৰু এতিয়া এয়া বেটাৰটো ধুনিয়াকৈ এয়া মিলাই ল'ব লাগিব যাতে কোনো গোটা ৰৈ নাযায়। তাৰ বাবে খুব জোৰে জোৰে প্ৰায় 10 মিনিট মান হৈছে এইখিনি মোৰ মিলাওতে আৰু বেটাৰটো আপোনালোকে এনেকৈ ওপৰলৈ উঠাই চাব, দেখিব যেতিয়া একদম ইজিলি পৰি গৈছে বেটাৰটো, তেতিয়া গম পাব আপোনাৰ বেটাৰটো হৈ গ'ল। এতিয়া শেষত মই 1 চামুচ ভেনিলা এসেন্স দি দিছো আৰু তাৰ পাছতে আকৌ ধুনিয়াকৈ মিলাই ললো। এইখিনি মোৰ বেটাৰ ৰেডি হৈ গ'ল। এতিয়া মই কেক টিনটো ৰেডি কৰি লৈছো আৰু আনফালে মই কেৰাহীখনো পাতি থৈছো। 10 মিনিট মান হৈ গ'ল, হাই ফ্লেমত দি পাতি থৈছো। অকণমান নিমখ দি লৈছো আৰু এতিয়া মই কেক টিনটো তেল লগাই লৈ বেটাৰটো বাকি দিছো আৰু এতিয়া অলপ টেপ কৰি দিছো যাতে কোনো ধৰণৰ বাবলছ ৰৈ নাযায়, এয়াৰ কেকত ৰৈ নাযায়। আৰু তাৰ পাছতে মই ড্ৰাই ফ্ৰুটছ আৰু টুটি ফুটি লৈছিলো, সেইখিনি অকণমান ময়দাৰ লগত লেটিয়াই মোহাৰি তাৰ পাছত দি দিছো। নহলে ড্ৰাই ফ্ৰুটছ বা টুটি ফুটি আপুনি যিয়ে ব্যৱহাৰ নকৰক তললৈ সোমাই যায়, সেই গতিকে ময়দাৰে অকণমান সানি ল'ব লাগে। আৰু এয়া চাওক মোৰ খুব ধুনীয়াকৈ কেৰাহীখন গৰম হৈ আছে, প্ৰি হিটেড হৈ আছে মানে। আৰু মই কেৰাহীখনত মই নিমখ দি দিছিলো আৰু নিমখ নিদিয়াকৈ আপোনালোকে বনাব পাৰে। আৰু এতিয়া মই ঢাকনিখন দি দিলো, ওপৰতে এটা ৱেট এটা দি দিছো। এইটো অৱশ্যে নিদিলেও হৈ যায়, মোৰ চকুতে পৰিল গতিকে আছিলে যিহেতু দি দিলো। আৰু এয়া গেছৰ ফ্লেমটো ল' কৰি দিছো আৰু এতিয়া 35ৰ পৰা 40 মিনিটৰ ভিতৰত আমাৰ কেক ৰেডি হৈ যাব। তথাপিও মই 35 মিনিটৰ পাছত এবাৰ চেক কৰি চাম টুথপিক এডাল দি, আৰু যদি টুথপিকডালত লাগি আহে তেতিয়াহ'লে পুনৰ আৰু 10 মিনিট মান দি দিম। এয়া চাওক টুথপিকডাল এনেদৰে দি দিছো আৰু এতিয়া চাওঁ উলিয়াই কি হয়। এয়া মোৰ টুথপিকডাল খুব ধুনীয়াকৈ শুকানে ওলাই আহিছে, তথাপিও আকৌ এবাৰ চেক কৰি লৈছো আৰু এয়া চাওক মোৰ মানে কেকটো ৰেডি হৈ গ'ল। এতিয়া কেকটো মই কেৰাহীৰ পৰা উলিয়াই গেছটো অফ কৰি কেৰাহীৰ পৰা উলিয়াই 5 মিনিট মান সময় হ'ল ঠাণ্ডা হ'বলৈ অকণমান দিলো। তাৰপিছত এতিয়া মই কেকটো চাৰিওফালে এখন কটাৰীখন দি এনেদৰে অকণমান হকিয়াই লৈছো। তাৰ পাছত এতিয়া মই কেকটো ডিমল কৰি ল'ম। এইখিনি কথা কেকৰ বিষয়ে সকলোৱে জানে, তথাপিও মই যিহেতু আগতেও কৈছো, মই যিহেতু কি ৰেচিপিটো যিহেতু দিছো আৰু মই কেনেদৰে কি কৰিছো সকলোখিনি আপোনালোকক বুজাই দিবলৈ চেষ্টা কৰিছো। আৰু যিহেতু মই ড্ৰাই ফ্ৰুটছ আৰু টুটি ফুটি বহুত দিছিলো, সেইবাবে মই অকণমান কটাৰ সময়ত অসুবিধা হৈছে, মানে ভাঙি যাবলৈ লাহে ধীৰে কৰিব লগা হৈছে। আৰু এয়া কেকটো চাওক কিমান সফট হৈছে। দৈ বা কণী আৰু গাখীৰ একো নিদিয়াকৈ যে ইমান ধুনীয়া কেক হ'ব পাৰে, আপোনালোকে এবাৰ বনাই খাই চাব। আৰু যিসকলে এতিয়ালৈকে আচলতে বনোৱা নাই এনেদৰে কণী, গাখীৰ বা দৈ নিদিয়াকৈ, তেওঁলোকে বনাই চাব আৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাব। জনালে ভাল লাগিব। পুনৰ লগ পাম এনেধৰণৰ এটি নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে। তেতিয়াহ'লে আজিলৈ আহিছো, ধন্যবাদ।